নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো SBI ক্লাৰ্ক নটিফিকেশন সম্পৰ্কত। ইতিমধ্যে SBI প্ৰায় 8773টা জুনিয়ৰ এছ'চিয়েটৰ পদ ওলাইছে, যিবিলাক ক্লাৰ্ক পোষ্ট হয়। এই পোষ্টসমূহৰ বাবে অনলাইন প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈ গৈছে আৰু লাষ্ট ডেট কেতিয়া, লগতে কোনে কোনে আবেদন কৰিব পাৰিব সেই সম্পৰ্কে আজি ভিডিঅ'টোৰ পৰা তোমালোকে জানিব পাৰিবা। SBI ক্লাৰ্ক 2023 এক্সাম সামাৰী। অৰ্গেনাইজেশ্যন হ'ল ষ্টেট বেংক অফ ইণ্ডিয়া আৰু পোষ্ট নেম ক্লাৰ্ক জুনিয়ৰ এছ'চিয়েটছ। ভেকেঞ্চি 8773। কেটেগৰী গভ জব হয়। এপ্লিকেশ্যন মোড অনলাইন। ৰেজিষ্ট্ৰেশ্যন ইতিমধ্যে 17 নৱেম্বৰৰ পৰা হৈ আছে আৰু লাষ্ট ডেট হ'ল 7 ডিচেম্বৰ। এক্সাম মোড অনলাইন হ'ব। ৰিক্ৰুইটমেণ্ট প্ৰচেছ প্ৰিলিমছ আৰু মেইন। চেলাৰী হ'ব 26,000 to 29,000। অফিচিয়েল ৱেবছাইট http://sbi.co.in। SBI ক্লাৰ্ক ভেকেঞ্চি বেকলগৰ পদ আছে 490টা। SC ST OBC বাবে আছে 141টা আৰু PWDৰ বাবে আছে 92টা আৰু এক্স সাৰ্ভিসমেন্টৰ বাবে আছে 257টা। সৰ্বমুঠ বেকলগ আছে 490টা। ক্লাৰ্কৰ এই পদসমূহৰ বাবে যদি তোমালোকে আবেদন কৰা তেতিয়াহ'লে এপ্লিকেশ্যন ফিজটো চাই লোৱা। SC ST PWDৰ বাবে এপ্লিকেশ্যন ফিজ নাই। জেনেৰেল OBC EWSৰ বাবে এপ্লিকেশ্যন ফিজ হ'ল 750 টকা। ইলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি তোমালোকে চোৱা। যিসকলে ইতিমধ্যে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে সকলোৱে এই পদৰ বাবে আবেদন কৰিব পাৰিব আৰু 31/12/2023ৰ ভিতৰত গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলেও এই পদৰ বাবে আবেদন কৰিব পাৰিবা। SBI ক্লাৰ্কৰ এজ লিমিটটো চাই লোৱা। 20 বছৰৰ পৰা 28 বছৰৰ ভিতৰত হ'লে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিবা। এজ ৰিলেক্সেশ্যন আছে। SC STৰ বাবে থাকিব 33 ইয়াৰ্ছ, OBCৰ বাবে 31 ইয়াৰ্ছ, পাৰ্চন উইথ ডিজেবিলিটিজৰ বাবে জেনেৰেলৰ 38 আৰু SC STৰ 43, পাৰ্চন উইথ ডিজেবিলিটিজ OBCৰ বাবে থাকিব 41 ইয়াৰ্ছ। সাৰ্ভিসমেন, উইডোজ, ডিভোৰ্চ ওমেন এইখিনিৰ কাৰণেও ইয়াত এজ ৰিলেক্সেশ্যন থাকিব। এই পদসমূহৰ বাবে সিলেকশ্যন প্ৰচিডিউৰ দুটা টাইপত হ'ব। প্ৰথমতে প্ৰিলিমছ অনুষ্ঠিত হ'ব, তাৰপিছত মেইনছ হ'ব। প্ৰিলিমছ এক্সাম পেটাৰ্ণটো তোমালোকে চোৱা। ইয়াত ইংলিছ লেংগুৱেজ থাকিব, নিউমেৰিকেল এবিলিটি, ৰিজনিং আদি থাকিব। ইংলিছ লেংগুৱেজৰ কুৱেশ্যন থাকিব 30 আৰু টোটেল মাৰ্কছ থাকিব 30। 20 মিনিট সময় দিয়া হ'ব। নিউমেৰিকেল এবিলিটিত কুৱেশ্যন থাকিব 35, টোটেল মাৰ্কছ থাকিব 35 আৰু ডিউৰেশ্যন হ'ব 20। তেনেকৈ ৰিজনিঙত থাকিব 35 আৰু টোটেল মাৰ্কছ 35। নেক্সট টাইম হ'ল 20, মানে 60 মিনিটৰ ভিতৰত কুৱেশ্যন কৰিব লাগিব প্ৰিলিমছত আৰু টোটেল মাৰ্কছ হ'ব 100। এই পদসমূহৰ বাবে প্ৰিলিমছত কেনেকুৱা ধৰণৰ চিলেবাছ হ'ব সেই সম্পৰ্কে যদি তোমালোকে জানিব খোজা তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ নটিফিকেশ্যনখনত সম্পূৰ্ণ তথ্যখিনি চাব পাৰিবা। ইয়াত আমি এইখিনি উল্লেখ কৰিছোঁ: ৰিজনিং, লজিকেল ৰিজনিং, ৰেংকিং বা ডাটা সাফিচিয়েঞ্চি, কোডেড, ইনইকুৱেলিটিজ, চিটিং এৰেঞ্জমেণ্ট, পাজুল, টেবুলেশ্যন এটচেট্ৰা এনেকুৱা ধৰণৰেই হ'ব চিলেবাছখন। গতিকে সম্পূৰ্ণ তথ্যখিনি যদি তোমালোকে চাব খোজা তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ SBI নটিফিকেশ্যনখন সম্পূৰ্ণকৈ চাব পাৰা আৰু SBIৰ যিটো ৱেবছাইট আছে তাত গৈ তোমালোকে এপ্লাই কৰিব পাৰিবা। 7 ডিচেম্বৰ লাষ্ট ডেট হয়। গতিকে যিসকলে এতিয়াও এপ্লাই কৰা নাই তেওঁলোকে অতি সোনকালে এপ্লাই কৰিব পাৰা। আজিলৈ ইমানেই। ধন্যবাদ।